দর্শকসকল, এই মুহূর্তত মই আপোনালোকৰ ওচৰলৈ আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এটা বিগ ব্ৰেকিং নিউজ, দেশত ঘোষণা কৰিছে কাৰ্ফিউ, ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষ। হয় দর্শকসকল, 7 এপ্ৰিললৈ কাৰ্ফিউ বৃদ্ধি কৰা হৈছে ৰাজস্থানৰ কাৰলিত। সাম্প্ৰদায়িক সংঘৰ্ষই ভয়ানক ৰূপ লৈছে ৰাজস্থানত। হিন্দুৰ এক ধৰ্মীয় শোভাযাত্ৰাৰ সময়তেই সাম্প্ৰদায়িক সংঘৰ্ষৰ সূত্ৰপাত ঘটে ৰাজস্থানত। এটা মছজিদৰ সন্মুখৰে পাৰ হওঁতেই দুটা ফৈদৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয়। মছজিদৰ সন্মুখৰে ৰেলী পাৰ হ'ব বুলি আৰক্ষীৰ ওচৰত আগতীয়াকৈ তথ্য দিয়া আছিল। ৰেলীৰ সময়তে আক্ৰমণৰ সন্মুখীন হয় ৰেলীত অংশগ্ৰহণকাৰীসকল। মছজিদৰ সন্মুখত ইছলামক অপমান কৰাৰ অভিযোগো উঠিছে। আন একাংশৰ মতে পূৰ্ব পৰিকল্পিতভাৱে ৰেলীৰ ওপৰত আক্ৰমণ কৰা হৈছিল। 40টাকৈ বাসগৃহ জ্বলাই দিয়া হৈছে। অসংখ্য দোকানতো অগ্নি সংযোগ কৰা হৈছে। ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে এই ঘটনাৰ বিষয়ে তদন্ত ঘোষণা কৰিছে। এই ঘটনাৰ নিৰপেক্ষ তদন্তৰ দাবী কৰিছে হিন্দু যুৱ বাহিনীয়ে। 35জনকৈ লোক এই সাম্প্ৰদায়িক সংঘৰ্ষত এই পৰ্যন্ত আঘাতপ্ৰাপ্ত হৈছে। ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে এই ঘটনাৰ পিছতেই 1200 আৰক্ষী মোতায়ন কৰিছে ৰাজস্থানৰ কাৰলিত। আজি আমাৰ পৰৱৰ্তী খবৰটো আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আপোনাৰ ইউটিউব চেনেল আছে নেকি? যদি আছে তেন্তে সাৱধান হওক, 22টাকৈ আগশাৰীৰ ইউটিউব চেনেল নিষিদ্ধ কৰিছে ভাৰতবৰ্ষত। হয় দৰ্শকসকল, দেশত নিষিদ্ধ কৰা হ'ল 22টাকৈ ইউটিউব চেনেল। ভাৰত চৰকাৰে নিষিদ্ধ কৰিছে আগশাৰীৰ ইউটিউব চেনেল কেইটা। ইয়াৰ ভিতৰত 4টা পাকিস্তানৰ ইউটিউব চেনেল নিষিদ্ধ কৰিছে ভাৰতত। দেশ বিৰোধী কণ্টেণ্ট দিয়াৰ বাবেই নিষিদ্ধ কৰা হৈছে চেনেল কেইটা। ভাৰতবৰ্ষ সন্দৰ্ভত ভুল তথ্য দিয়া হৈছিল চেনেল কেইটাত। ইউটিউব চেনেলৰ লগতে কেইবাটাও ৱেবছাইট নিষিদ্ধ কৰা হৈছে ভাৰতবৰ্ষত। 260 মিলিয়ন ইউজাৰ আছিল চেনেল কেইটাত। IT ৰুলছ 2021ৰ আধাৰত নিষিদ্ধ কৰা হৈছে চেনেল কেইটা। আজি আমাৰ একেবাৰে শেষৰ খবৰটো আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দেশত মূল্য বৃদ্ধি হৈ আছে। ৰাজ্যই সিদ্ধান্ত ল'লে 2 এদিনতে প্ৰভাৱ নাইকিয়া হ'ব মূল্য বৃদ্ধিৰ। মূল্য বৃদ্ধিৰ নিয়ন্ত্ৰণক লৈ মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য। হয় দৰ্শকসকল, ৰাজ্যই সিদ্ধান্ত ল'লে 2 এদিনতে প্ৰভাৱ নাইকিয়া হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে।